আৰক্ষী অধীক্ষক মহোদয়ক সৰ্বপ্ৰথমে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো আজিৰ পৰা তিনি চাৰিদিনৰ আগত ঐক্যহানা অসমৰ এটা সজাতি দলে গৈ শিৱসাগৰ আৰক্ষী অধীক্ষক মহোদয়ক আমি অৱগত কৰিছিলোঁ যে শিৱসাগৰৰ বিভিন্ন ঠাইত ড্ৰাগছৰ বেহা চলি আছে। আজি যিহেতু শিৱসাগৰ বি জি ৰোডত দুজনকৈ ব্যক্তি বুলবুল আলী আৰু চুংলুং লাহন নামৰ দুজন ব্যক্তিক ড্ৰাগছসহ আৰক্ষীয়ে কৰায়ত্ব কৰে, আমি অনুৰোধ জনাইছোঁ শিৱসাগৰত যিমানবোৰ ঠাই আছে ড্ৰাগছৰ বেহা চলি আছে সকলো জেগাত তেওঁলোকে অভিযান চলাই তেওঁলোকক কৰায়ত্ব কৰিব লাগে, কিয়নো আমাৰ সমাজখন ধ্বংস পথলৈ গৈছে আৰু এই সমাজখন ধ্বংস পথলৈ তেওঁলোকে বচাব লাগে ধ্বংস পথৰ পৰা যোৱাৰ পৰা। এই ঘটনাৰ ওচৰত বিনম্ৰ অনুৰোধ।